জব নিউজৰ সোমবাৰী এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ, য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে। বলগুলো এসপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশ্যন মুকলি হৈছে ITBP-ৰ পৰা। পষ্টৰ নাম হৈছে কনষ্টেবল ড্ৰাইভাৰ। পষ্ট উঠিল আছে 458টা। ইয়াতে যদি আমি চাওঁ, পে স্কেল 21,700 টকাৰ পৰা 69,100 টকাৰ ভিতৰত হ'ব আৰু বয়স 21ৰ পৰা 27ৰ ভিতৰত বিচাৰিছে। OBC NCLA পাব 3 বছৰ আৰু SC ST পাব 5 বছৰ এজ ৰিলেক্সেশ্যন। কোৱালিফিকেশ্যন মেট্ৰিক পাছ বিচাৰিছে আৰু লগতে হেভি মটৰ ভেহিকল ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ OBC আৰু EWSৰ কাৰণে হৈছে 100 টকা। SC ST এক্স ছাৰ্ভিচমেন আৰু ফিমেলৰ কাৰণে হৈছে নীল। এটকাও পে' কৰিব নালাগে এপ্লিকেশ্যন ফিজ, যি আপোনালোকে অনলাইন থ্ৰুৰে পে'মেণ্ট কৰিব পাৰিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, ITBP-ৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিল 27 জুনৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 26 জুলাই। এতিয়াও যদি এপ্লাই কৰা নাই, হাতত আছে কম সময়, সোনকালৰ ভিতৰত এপ্লাইটো কৰি দিয়ক। আগবাঢ়িছো এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে ফাইনেলি মুকলি হ'ল SSC-ৰ চাব ইন্সপেক্টৰ পোষ্ট। ইয়াতে যদি আমি চাওঁ, চাব ইন্সপেক্টৰ দিল্লী পুলিচৰ কাৰণে আছে 162টা পোষ্ট, মেইলৰ কাৰণে আছে 109টা আৰু ফিমেলৰ কাৰণে আছে 53টা। চাব ইন্সপেক্টৰ GD-CAPFৰ কাৰণে আহিল টোটেল পোষ্ট 1,714টা। ইয়াতে মেইলৰ কাৰণে আছে 1,601টা পোষ্ট আৰু ফিমেলৰ কাৰণে আছে 113টা পোষ্ট। ডিপাৰ্টমেণ্ট ৱাইজ BSFত আছে 113টা, CISFত আছে 630টা, CRPFত আছে 818টা, ITBP-ত আছে 63টা আৰু SSB-ত আছে 90টা পোষ্ট। দৰমহা আপোনালোকৰ হ'ব 35,400 টকাৰ পৰা 112,400 টকাৰ ভিতৰত। বয়স 20-25ৰ ভিতৰত বিচাৰিছে। আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। কোৱালিফিকেশ্যন বিচাৰিছে বেষ্টৰ ডিগ্ৰী এনি ডিচিপ্লিন, আৰ্ট, ছায়েন্স, কমাৰ্চ, আপুনি যিকোনোৰে হ'ব পাৰে। আৰু ইয়াতে দিল্লী পুলিচৰ কাৰণে, দিল্লী পুলিচত যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে, মেইল কেণ্ডিডেট হ'লে LMV ড্ৰাইভিং লাইচেঞ্চ আপোনালোকৰ থাকিব লাগিব আৰু যিসকলৰ ড্ৰাইভিং লাইচেঞ্চ নাই, CAPFৰ কাৰণে এলিজিবল হ'ব। এপ্লিকেশ্যন ফিজৰ ফালে আগবাঢ়িছোঁ। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ আৰু OBC কাৰণে হৈছে 100 টকা। ফিমেল SC ST PWD আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে হৈছে নীল। এটকাও পে' কৰিব নালাগে। এপ্লিকেশ্যন ফিজ আপোনালোকে অনলাইন থ্ৰুৰে পে'মেণ্ট কৰিব পাৰিব বা SBI চালানৰ থ্ৰুৰেও পে'মেণ্ট কৰিব পাৰিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, SSC অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 22 জুলাইৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 15 আগষ্ট। আগবাঢ়িছো এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। NHMৰ ফালৰ পৰা মুকলি হ'ল কমিউনিটি হেলথ অফিচাৰ মানে CHO-ৰ পোষ্ট। টোটেল পোষ্ট এইবাৰ আহিছে 699টা। দৰমহা আপোনালোকৰ হ'ব 25,000 টকা। আগতেই কৈ দিছোঁ, এই পোষ্টসমূহ হৈছে কণ্ট্ৰেকচুৱেল পোষ্ট। এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 31 জুলাই। ইয়াৰ কোৱালিফিকেশ্যন বিচাৰিছে BSc নাৰ্ছিং বা পষ্ট বেচিক নাৰ্ছিং কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। বয়স 35ৰ ওপৰত হ'ব নোৱাৰিব। যিসকলৰ বয়স বেছি তেওঁলোকে চিন্তা কৰিব নালাগে। SC ST হ'লে 5 বছৰ পাব এজ ৰিলেক্সেশ্যন। ইয়াতে লোকেল লেংগুৱেজ আপোনালোকে ভালদৰে জানিব লাগিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, NHMৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 13 জুলাইৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 31 জুলাই। এতিয়াও যদি এপ্লাই কৰা নাই, সোনকালৰ ভিতৰত এপ্লাইটো কৰি দিয়ক। তো বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে আৰু লগত শ্বেয়াৰ কৰিব নাপাহৰিব। যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই, নেক্সট সোমবাৰে আকৌ এবাৰ লগ পাম এনেধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।